সকল, মোৰ নাম মইনুল হক আৰু আপোনালোক সকলোকে ৱেলকাম টু মাই চেনেল গ'ল ইন লাইফ। এতিয়া মই আলোচনা কৰিব গৈ আছোঁ এটা এনেকুৱা টাইপৰ কাৰ্ড, মানে এটা হ'ব আপোনালোকৰ কাৰ্ডটো হ'ব, আপোনাৰ কাৰ্ডটোৰ নাম হ'ল HRPK, ঠিক আছে, চৰকাৰী ৰোজগাৰ প্ৰস্থান কেন্দ্ৰ। এইটো মানে এনেকুৱা কাৰ্ড হ'ব, মানে আপোনাৰ যিটোতে আমি আপুনি যিকোনো এপ্লাই হওক বা চৰকাৰী হওক বা প্ৰাইভেট হওক, কিছুমান ক্ষেত্ৰত পে' কৰিব লাগে। পে'টো আপুনি এইটো কাৰ্ডৰ থ্ৰুদি কৰিব পাৰিব। আৰু মানে এইটো কাৰ্ডত মানে আপোনাৰ বহুতখিনি ডকুমেণ্টছ চকুমেণ্টছৰ কিবা কিবি লিংক আপ থাকিব, যাৰ থ্ৰুদি মানে আপুনি যেতিয়া বস্তু কি কয় আপুনি যেতিয়া এপ্লিকেশ্যনত মানে ফৰ্ম ফিলাপ চৰ্ম ফিলাপ কৰিব কৰাৰ পিছত যিটো আপোনাৰ ডকুমেণ্টছ আপলোড দিব লাগে, এইটো কাৰ্ড থাকিলে আপোনাৰ ইজিলি হৈ যাব সকলো, ইমান টেনশ্যন ল'ব নালাগে। গতিকে আগলৈ ভিডিঅ'টো চাই থাকক আৰু মই দেখাইছোঁ এইটোৰ বিষয়ে গোটেইখিনি কৈ আছোঁ মই। তাৰপিছতে আপোনালোকে মোৰ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব, গতিকে আপোনালোকে অলপ ছাবস্ক্ৰাইব কৰি দিব। মোৰ নতুন নতুন ইউটিউব চেনেল হ'ল, হয় আপোনালোকে অলপ ছাপৰ্ট কৰিলে ভাল লাগিব মোৰো, ঠিক আছে। আহক ভিডিঅ'টো চাই লওক। হোৱাট ইজ SRPK? SRPK সরকারি রোজগার প্রস্থান কেন্দ্র ইজ ইন্ডিয়ান্স ফার্স্ট ইভার অ্যান্ড অনলি সার্ভিস অফ ইটস কাইন্ড, হুইচ ইজ ডেভোটেড টু হেল্প দ্য ইন্ডিভিজুয়ালস হু আর সেকিং জবস ইন গভর্নমেন্ট সেক্টর সিন্স 2015। সকলে মানে আপনার গভর্নমেন্ট জবর কারণে চাই আছে বা চেক করে থাকে, সিহঁতৰ কাৰণে এইটো কাৰ্ডটো বহুত মানে ভেলুয়েবল হ'ব। আৰু এইটোৰ মিছনটো হ'ব, মিছন অফ SRPK ইজ টু প্ৰভাইড ইনফৰ্মেশ্যন টু দ্য য়ুথ এবভ দ্য নিউলি এডভাৰটাইজড গভ চেক্টৰ জবচ এণ্ড ফাৰ্ডাৰ এচিষ্টিং দেম ইন ফিলিং দ'জ জবচ বাই প্ৰচেচিং দ্য এপ্লিকেশ্যনছ অন বিহাফ অন দ্য এপ্লিকেশ্যন ছেভিং টাইম অফ দ্য এপ্লিকেশ্যন এণ্ড বাই প্ৰভাইডিং ফাষ্ট এণ্ড ৰিলেবল ছাৰ্ভিচ হুইচ ইজ দ্য মেইন গোল অফ SRPK। উই অলছো প্ৰভাইড অপশ্যনছ ইকনমিকেলি হাম্বল এপ্লিকেশ্যনছ টু আৰ্ণ মানি অন পাৰ্ট টাইম বেচিছ এণ্ড ফিলিং দ্য গভৰ্ণমেণ্ট জব এপ্লিকেশ্যন এণ্ড এক্সামছ উইদাউট ৱৰিং এবাউট মানি। এইটো মানে এনেকুৱা টাইপৰ এটা কাৰ্ড হ'ব, যিটো কাৰ্ডৰ জৰিয়তে ধৰক আমি যেতিয়া গভৰ্ণমেণ্ট জব এপ্লাই কৰোঁ তেতিয়া পে'মেণ্ট কৰিব লাগে, চালান কাটিব লাগে, কিবা কিবি বহুত লাগে। কিন্তু আপুনি এইটো কাৰ্ডৰ থ্ৰুদি সকলো বস্তুখিনি আপুনি পে'মেণ্ট চেমেণ্ট চব কৰিব পাৰিব আৰু তেনেকুৱা টাইপৰ বহুত আৰু মানে ভেলুয়েবল হ'ব। আৰু এইটো মানে আপোনাৰ গভৰ্ণমেণ্টতো ইউজ কৰিব পাৰে, আপুনি প্ৰাইভেট চেক্টৰতো জবৰ কাৰণে ইউজ কৰিব পাৰে। হোৱাই চাওঁটো কি আছে, হোৱাই চাৰ্চ টু বিকাম এ SRPK ইউজাৰ। SRPK ইজ ওৱান অফ দ্য অনলি ইণ্ডিয়াজ ফাৰ্ষ্ট ইভাৰ ছাৰ্ভিচ অফিচ কাৰ্ড, আগতেও কৈ দিছোঁ। আৰু তোৰ ৰিডিউচ ইফৰ্টছ, আপোনাৰ যিটো বেনিফিট হ'ব, ৰিডিউচ টাইম কনজামশ্যন, উইডাৰ এপ্ৰ'চ, ব্ৰডেন দ্য স্কোপ, ক্লাউড ইনফৰ্মেশ্যন, 24x7 এক্সেছ, এইটো আপোনাৰ হেল্পলাইন টাইপৰ হ'ব। আৰু এইটোৰ ফিচাৰ আৰু বেনিফিটছৰ কাৰণে আমি অলপ জানো। SRPK কাৰ্ডটো হ'ব, ইউজাৰ কেন এণ্ড গেট 16-digit ইউনিক আইডেণ্টিটি ফৰ চাৰ্চিং পাব্লিক চেক্টৰ এমপ্লয়মেণ্ট, ইউজাৰ কেন এণ্ড এক্টিভেট হিজ একাউণ্ট উইথ SRPK কাৰ্ড এণ্ড গেট এক্সক্লুচিভ বেনিফিট। এইটো আপোনাৰ 16-digit এটা কাৰ্ড হ'ব, যেনেকুৱাকৈ আমাৰ আধাৰ কাৰ্ড থাকে আৰু এইবিলাক কাৰ্ড থাকে, এইবিলাকৰ যেনেকুৱাকৈ নাম্বাৰ থাকে কেইটামান, সেইটোতো সেনেকুৱা টাইপৰ এটা কাৰ্ড হ'ব। আৰু এইটো ট্ৰায়েল বেলেঞ্চো থাকিব, 100% ট্ৰায়েল বেলেঞ্চ বেনিফিট আছে। এইটোত কেশ্ববেকো পাব কেতিয়াবা কেতিয়াবা আপুনি, আৰু এটিউৰ ডোৰ ষ্টেপটো ফেচিলিটিটো আছে এইটোত, আৰু ইজি জব চাৰ্চ অথেণ্টিকেশ্যন, এনেকুৱা বহুত ধৰণৰ এইটোত মানে আমাৰ বেনিফিটছটো আছে। আৰু আপুনি কল কৰিও জানিব পাৰিব এইটো কাৰ্ডৰ বিষয়ে, মই মোৰ ডিছক্ৰিপশ্যন লিংকত মানে আপোনাৰ ফোন নাম্বাৰটো দি দিম আৰু ৱেবছাইটটো দি দিম। আপুনি ৱেবছাইটটো মানে তাতে যে ক্লিক কৰি কিনে আৰু মানে ভালকৈ মানে বস্তুটো গম পাব পাৰিব নিজে পঢ়ি, মই অলপ সময় কম সেইকাৰণে গোটেইখিনি কৈ দিব পৰা নাই। আৰু ষ্টেপটো এনেকুৱাকৈ আছে এইটো আইডি কাৰ্ডটো বনোৱাৰ কাৰণে, এইটো ইয়াৰ নেক্সট ভিডিঅ'তে মই মানে
আইডি কার্ডটো কেনেকুৱাকৈ বনাব লাগে সেইটো এপ্লাই প্ৰচেছটো মই দেখাই দি দিম, আপোনালোকে টেনশ্যন ল'ব নালাগে। আৰু এইটো এটা ফি আছে, ফিটো হ'ল 290। ফেক এনেকুৱা এনেকুৱা টাইপৰ আছে, পেমেণ্ট মেথডবিলাক এনেকুৱা, একাউণ্ট এক্টিভেশ্যন ফি থাকিব, পেমেণ্ট মোড, গোটেইখিনি মিলি মানে আপোনাৰ 290 এটা ফি দিব লাগিব কাৰ্ডটো বনোৱাৰ কাৰণে, ঠিক আছে। তাৰপিছত আপডেট এসব কেনা বলি পেমেন্ট থ্রু দা ইন্টেল ফ্লো বাই ইউপিআই সাপোর্ট অ্যাপস লাইক গুগল পে, গুগল পে সকলের পর আপনি পে করব পারিব। গতিকে মই এতিয়া কব খুঁজছো একটু এনেকুৱা এটা কার্ড হব যেটো কার্ডৰ জৰিয়তে আপনি গভর্নমেন্ট ভেকেন্সি চেকেন্সি কিবা কিবি থাকিলে, তাৰপিছত আপোনাৰ প্ৰাইভেট সেক্টৰত আৰু কিবা থাকিলে আপনি এইটো এইটো থ্রু দি মানে আপনি গম পাব, আৰু মানে লিংক আপ থাকিব। আৰু যেতিয়া আপুনি জবৰ কাৰণে এপ্লাই কৰিব ডকুমেণ্টছ টকুমেণ্টছ কিবা কিবি যে আপলোড দিব লাগে, কিন্তু আপোনাৰ কাৰ্ডটো থাকিলে কি হ'ব, এইটো কাৰ্ডৰ লিংক আপ দি আপোনাৰ সকলো হৈ যাব, ঠিক আছে। আপোনাৰ এপ্লাই কৰাত ইজি হৈ যাব। আৰু যেতিয়া আমাৰ মানি পে'মেণ্ট কৰিব লাগে সেইটো পে'মেণ্টটো আপুনি এইটো কাৰ্ডৰ থ্ৰু দি কৰিব পাৰিব। গতিকে আশা কৰোঁ আপোনালোকে সোনকালে কাৰ্ডটো বনাই ল'ব, আৰু মোৰ চেনেল গ'ল ইন লাইফটো সকলোৱে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব যাতে সকলোৱে কাৰ্ডটো বনাব পাৰে। আৰু সকলোৰ বাবে মানে ভাল এটা খবৰ এইটো, গতিকে আৰু এইটোৰ লিংকটো মই দি দিছোঁ, আপোনালোকে লিংকত মানে ক্লিক কৰি কিনে গোটেইখিনি ভালকৈ বস্তুখিনি জানিব পাৰিব। আৰু হেল্পলাইন নম্বৰ আছে, এইটো দিয়াও আছে, হেল্প নম্বৰটোৰ পৰা পপআপত আহি থাকে, হেল্পলাইন নম্বৰটো হ'ব। তাৰপিছত আপুনি এছ আৰ পিকে চেণ্ড এছ এম এছ এনেকুৱা এছ আৰ পিকে টাইপ কৰি আৰু এছ এম এছটো চেণ্ড কৰিব, তাতে নম্বৰ দিয়া থাকে, নম্বৰটোত ক্লিক কৰিব। সকলো মই ইনফৰ্মেশ্যনখিনি মই ডিছক্ৰিপশ্যন লিংকত দি দিম, গতিকে আপোনালোকে